তো ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি লৈছোঁ, ইয়াতে আছে চাব, চিকেন কাৰী, এইটো লৈছোঁ ফ্ৰাইড ৰাইচ, তাৰপিছতে হোৱাইট ৰাইচ লৈছোঁ, এইটো আপোনাৰ এগ ৰোল এটা আছে, এগ ৰোল মানে ভেজ ৰোল হয়, আৰু ইয়াতে নেমু আছে, পিঁয়াজ আছে, তাৰপিছত চাটনি আছে, ইয়াতে দেখাব পৰা নাই, দেখাই দিওঁ ৰ'ব, এইটো চাটনি আৰু চচ আছে এগ ৰোলৰ লগত খাবলৈ। তো আজি ষ্টাৰ্ট কৰোঁ অলপ, এই হোৱাইট ৰাইচটো মই অলপ পানী ঢালি ল'ম। অলপ পানী দি লৈছোঁ হোৱাইট ৰাইচত, নেমু অলপ চেপি দিম আৰু ষ্টাৰ্ট কৰিম। হোৱাইট ৰাইচটো ভাল লাগিছে। অলপ কাঢ়ি লৈ লওঁ, নেমু গৰমত খাব লাগে, নেমুকটো লাগিবই, নেমু পিঁয়াজ ক'লা নিমখ দি খালে নেমু বেট মজা লাগে। চিকেন কাৰীটো পোলাওৰ লগত দিছিলে, বাট হোৱাইট ৰাইচতো অলপ দি লৈছোঁ। পানী দিয়া ভাত খাব লাগে, কিন্তু এনেকুৱা ডাইৰেক্ট দি খাই লাভ নাই, ৰাতি পানী দি থৈ ৰাতিপুৱা খাব লাগে, সেইটোহে ভাল। তো হোৱাইট ৰাইচ অলমষ্ট শেষ হৈছে, পোলাও তো ল'ম, পোলাও ভাল বনাইছে, যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক দিলেতো ভাল পাম, আৰু বেল আইকনৰ কথাটো আৰু ক'ব নালাগে, আপোনালোকে জানেই চবে।
নেমুটো লাষ্টত খাম এতিয়া যিখিনি আছে। এইবিলাক পোলাও ফ্ৰাইড ৰাইচ যিমান কমাই খাব পাৰে সিমান ভাল। মই মাহত এবাৰ দুবাৰহে খাওঁ, তাতকৈ বেছি নাখাওঁ। বাদাম পেটে ভৰি ভৰি লাগিছে দেখোন, খাব পাৰিমনে নাই বা। নেমু অলপ চুহি দিব লাগিব, তেতিয়া মুখত ৰুচিটো আকৌ আহিব। পাৰিলেতো বইল খাব লাগে, কিন্তু আমি ইমান বইল খাব নোৱাৰোঁ যে খাওঁ নোখোৱা নহয়, বাট ইমান খাব নোৱাৰোঁ আৰু।
মাত্র পোলাও শেষ, এতিয়া খাওঁ রোলটো খাওঁ। রোল এইটো ভাল লাগিছে ৰোলটো। আজিকালি সবতে মেয়নিজ মেয়নিজ দিয়ে, ইয়াতো মেয়নিজ দিয়ে। মেয়নিজ কমন আজিকালি, মোমোত মেয়নিজ দিয়ে, ইয়াতে দিয়ে। আর বসে একটু দিয়া ৰোলটো হেৰি দি বনাইছে, আজিকালি ৰেডিমেড পাৰাঠা ওলাইছে, সেইটো দি বনাই দিছে আৰু। ভালেই লাগে খাই। অলমোষ্ট খতম, আৰু খালে মানে চুবাই চুবাই খাব লাগে, ডাইজেশ্যনটো ভালকৈ হয়। চুবাই মানে কেতিয়াবাতো আমিও চুবাই খোৱা নহয়, জলদি জলদি বাট পাৰিলে চুবাই খাব। এতিয়া নেমু আহে,
বহুত ৰস টেঙা লাগিছে। তো ঠিক আছে ফ্ৰেণ্ডছ, নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। তো আজিৰ কাৰণে ইমানে, জয় হিন্দ।